শীতকালত হোৱা এটা প্ৰধান সমস্যা হৈছে গুৰুহা ফটা। গুৰুহা ফটাটো কেতিয়াবা বৰ কষ্টদায়ক হৈ পৰে। বহু সময়ত গুৰুহা ফটা লোকে পৰিস্থিতিত পৰি লজ্জাবোধ কৰাও দেখা যায়। বিশেষকৈ মহিলাসকলৰ ক্ষেত্ৰত গুৰুহা ফটা সমস্যাটো বৰ অস্বস্তিদায়ক, লগতে কেতিয়াবা আত্মসন্মানতো আঘাত হানে। কেতিয়াবা গুৰুহা ফটা ৰোগ ইমান ভয়াবহ হয় যে ফাটবোৰৰ মাজেদি ৰক্তক্ষৰণ হৈ খোজ কঢ়াত ব্যাঘাত জন্মায়। সাধাৰণতে গুৰুহা ফটাৰ কাৰণবোৰ বিশ্লেষণ কৰিলে দেখা যায় যে আৰ্দ্ৰতাহীনতা বা পুষ্টিহীনতা, পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অভাৱ, শৰীৰৰ ওজন বৃদ্ধি আদি। জোতা বা চেণ্ডেলৰ বাবেও গুৰুহা ফাটিব পাৰে। ইয়াৰ প্ৰতিকাৰৰ উপায় হিচাপে এটা চৰিয়াত কুহুমীয়া গৰম পানী লৈ তাত দুচামুচ নিমখ আৰু অলপ শ্বেম্পু মিহলাই ভৰিখন 10 মিনিট সময় জুবুৰিয়াই থ'ব লাগে। এনে কৰাৰ ফলত গুৰুহাৰ ফাটত সোমাই থকা ধূলি, বালি, জীৱাণু আদি ওলাই পৰে আৰু গুৰুহাৰ ফটা ছালবোৰ কোমল হয়। তাৰ পাছত পৰিষ্কাৰ কাপোৰেৰে মচিব লাগে। 2 চামুচ মিঠাতেলত 1 ইঞ্চি মম মিহলাই গৰম কৰি তৈয়াৰ কৰা মলম কুহুমীয়া অৱস্থাত লগাব লাগে। 1.5 চামুচ ফেচলিনত 1 চামুচ বৰিক মিহলাই প্ৰস্তুত কৰা মিশ্ৰণ লগালেও সুফল পাব পাৰি। মৌ আৰু ছালকুঁৱৰী অৰ্থাৎ এল'ভেৰাৰ ৰসৰ মিশ্ৰণ লগালেও গুৰুহা ফটা সমস্যা ভাল হয়। কেষ্টৰ অইলৰ লগত হালধি গুড়ি ভালকৈ মিহলাই তুলাত লগাই দিনে 2 বাৰকৈ লগাব লাগে। 20 মিনিটমান পাছত গুৰুহাটো ভালদৰে ধুই দিব লাগে। গুৰুহা খুব বেছিকৈ ফাটি থাকিলে ধূলি বালিৰ পৰা ৰক্ষা পাবলৈ মোজা পিন্ধি থাকিব লাগে। কেঁচা গাখীৰৰ লগত পিঠাগুড়িৰ মিশ্ৰণ অথবা পকা কল ফেনেকি আক্ৰান্ত অংশত লেপন দি লাহে লাহে 15 মিনিটমান মালিচ কৰি তাৰ পাছত পানীৰে ধুই দিব লাগে। ৰাতি শোৱাৰ আগতে গুৰুহাত নাৰিকল তেল বা গ্লিচাইন সানিব লাগে। আনহাতে প্ৰচুৰ পৰিমাণে পানী খোৱাটো অত্যন্ত আৱশ্যক। এনেদৰে বিভিন্ন পদ্ধতি প্ৰয়োগ কৰি আমি শীতকালত গুৰুহা ফটাৰ পৰা নিজকে বচাই ৰাখিব পাৰোঁ। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।